ৰঙালীৰ আনন্দত মতলীয়া এতিয়া ৰাজ্যবাসী। ৰাজ্যজুৰি হেঁপাহৰ ৰঙালীক লৈ চৌদিশে এতিয়া ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে। বহাগ বিহুৰ আজি প্ৰথম দিনটোক সকলোৱে গৰু বিহু হিচাপে পালন কৰি আহিছে। পুৱাতে কৃষকসকলে গৰু গোহালিৰ পৰা নি নোৱাই ধুৱাই আজৰি হৈ ব্যস্ত হৈ পৰে এক বিশেষ খাদ্যৰ সন্ধানত, যি গৰু বিহুৰ দিনটোত খোৱাটো এক পৰম্পৰা। এই পৰম্পৰা হৈছে আমৰলি পৰুৱাৰ টোপ ভাজি খোৱাটো। গৰু বিহুত আমৰলিৰ টোপ খালে সুস্বাস্থ্যৰ অধিকাৰী হয় বুলি জনবিশ্বাস আছে। আমৰলি পৰুৱাৰ টোপ চত বহাগ মাহত এইবিধ পৰুৱাৰ বাঁহত যথেষ্ট কণী থাকে। অসমীয়া জাতিৰ নতুন বৰ্ষক আদৰাৰ সময়ত কিছু নীতি নিয়মৰ উপৰিও আমৰলিৰ পৰুৱাৰ টোপ খোৱাটো পৰম্পৰাগতভাৱেই চলি আহিছে। বহাগ বিহুৰ সময়ত অসমৰ জনবিশ্বাস অনুসৰি গৰু বিহু দিনাখন আমৰলি পৰুৱাৰ টোপ খালে বছৰটোলৈ মানুহে সুস্বাস্থ্য হোৱাৰ উপৰিও বহু বিভিন্ন ধৰণৰ বেমাৰ আজাৰৰ পৰা হাত সাৰি থাকিব পাৰে। এই দৃশ্য হৈছে তিনিচুকীয়া জিলাৰ পানীতোলাৰ। আজি গৰু বিহুৰ দিনটোত এনেদৰে আমৰলি পৰুৱাৰ টোপ বিচাৰি থকা গ্ৰামাঞ্চলৰ কৃষক ৰাইজক দেখা পোৱা গ'ল। এই আমৰলি পৰুৱাৰ টোপ খালে সৰু আইকে ধৰি অন্যান্য ৰোগৰ প্ৰতিৰোধ ক্ষমতা লাভ কৰাৰ লগতে এই আমৰলি পৰুৱাৰ আঞ্জা খালে নাকৰ এৱা ৰোগ নিৰ্মূল হয় বুলি শুনিবলৈ পোৱা যায়। অন্যহাতেদি গৰু বিহুৰ দিনটোত এশ এবিধ শাক খোৱাটো অসমীয়াৰ নিয়ম, কিন্তু সততে এশ এবিধ শাক বিচাৰি অনাটো যথেষ্ট কষ্টসাধ্য কাম। লোকবিশ্বাস অনুসৰি এশ একবিধ শাকৰ বিকল্প হিচাপে আমৰলি পৰুৱাৰ টোপকেই ভাজি খায় বিহুৰ সময়ত অসমীয়া ৰাইজে। এইটো মানে আমাৰ আৰু গৰু বছৰৰ বিহুৰ মানে এটা পৰম্পৰা। ৰাতিপুৱা গৃহতে শুই উঠি গৰু গা ধুৱাই, গৰু গা ধুৱাই আৰু আমি এই আমলৈ বাঁহ বিচাৰি যাওঁ লগৰ ল'ৰা সৰু যুৱক চামলৈ। এই আমলৈ টোপ মানে খালে বুলি কয় কি এশ এটা টোপ থাকে বুলি কয়। তাত মানে খালে আৰু বছৰ দিনৰ কাৰণে মানে কিবা বেমাৰ আজাৰ অসুখ এটা নহয় বুলি কয়। আৰু আগৰ পৰম্পৰা দেউতা বৰপাইহঁতে তেনেকৈ কৈছিলে মানে। সেই গতিকে আমি আমলৈটো লগে ভাগে লাগি মেলি বিচাৰোঁ। আমি যিটো পৰম্পৰা দেখিছোঁ বহাগ বিহুতে খায়, আৰু বহাগ বিহুতে আমাৰ যিখিনি মানে এতিয়া হৰণীয়াল যিখিনি মানুহ আছে ভকতবিলাক তেওঁবিলাকে মানে নিয়ম এটা আছে বহাগ বিহুতে খায়। এই আমলৰি পৰুৱাৰ টোপৰ ঔষধি গুণ আছে নেকি? অঁ, আমলৈ টোপৰ ঔষধি গুণ আছে। আমলৈ টোপৰ ঔষধি গুণ এটা আছে মানে এইটো কয় এশ এবিধৰ ইয়াৰ গুণ আছে বুলি কয়। আৰু কিছুমান মানে বেমাৰ আজাৰ আজি এই গৰু বিহুৰ দিনাখন গৰু গা ধুৱাই খালে কয় কি মানে যাতে মানে বেমাৰ গা ছাল বৰণ হয় আৰু এই যে এটা মানে আই ওলাই বুলি কয় সেইবিলাক নহয়। বিশেষকৈ সৰু ল'ৰা ছোৱালীক খুৱাব লাগে মানে বেমাৰ আজাৰ পেটৰ কাৰণে তেজৰ কাৰণে। এতিয়া আমলৈ গছত খাবলৈ থকাটো ভাল হয় মানে আমি বিশেষকৈ পাওঁ আম গছত আৰু পাউলি গছত। তাৰপিছত আৰু এইজোপা আছে এই জামু গছ বুলি কয়। এই তিনিজোপা গছৰ আমলৈ গছটো মানে অলপ ৰসটো বেলেগ। আজি এতিয়া তিনিটা পাৰিলোঁ আমলৈ পৰা টোপটো। এতিয়া আমি বেছিভাগে মানে ধৰক কণী যুঁজাওঁ, গৰু গা ধুৱাব যাওঁ যেতিয়া কণী যুঁজাওঁ, কণীৰ লগত যিটো ভঙা কণী আহে আমলৈ লগত এইটো মানে পৰম্পৰা আমাৰ নীতি নিয়মত তেনেকৈ মানে আমলৈ টোপৰ লগত ভাজি খায় আৰু। আৰু সেইটো আমি কেতিয়া খাওঁ মানে পঁইতা ভাতৰ লগত। এই পঁইতা ভাতটো মানে আমাৰ একদম মানে পৰম্পৰা। আগতে মানুহেতো ৰাতিপুৱা শুই উঠি পঁইতা ভাতে খাইছিল, আজিকালিতো এৰিলে। এতিয়া আমাৰ ৰাতিপুৱা শুই উঠি আজি গৰু বিহু দিনাখন মানে যিটো মানে গৰু পৰম্পৰা যিটো নিয়ম নীতিত আজি পঁইতা ভাত আমলৈ টোপৰ আৰু কণীৰ লগত ভুজোৱা কণীৰ লগত ফ্ৰাই কৰি কিনে খাব। সাধাৰণতে আম জামু পাৰলি আদি গছত থকা আমৰলি পৰুৱাৰ টোপ খাবলৈ অধিক তৃপ্তিদায়ক। অসমীয়া ৰাইজে এইসমূহ গছত থকা আমৰলি পৰুৱাৰ বাঁহ পাৰি আনি পৰুৱাৰ টোপসমূহক খাদ্য হিচাপে গ্ৰহণ কৰে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল18।